কলগছিয়াৰ কোকিলা পূবপাৰা হাই মাদ্ৰাছত ডনেশ্যনৰ নামত ছাত্ৰ ছাত্ৰীৰ পৰা ভৰ্তি মাচুল সংগ্ৰহ, ধোৱাচাঙত পৰিণত শিক্ষাৰ অধিকাৰ আইন, বিনামূলীয়া বাধ্যতামূলক শিক্ষাৰ ঠাইত নামভৰ্তিত মাচুল সংগ্ৰহ কৰি লুণ্ঠন ৰাজ চলাইছে অধীক্ষক নাছিৰুদ্দিন আহমেদে। কোন ছাৰে লৈছে? তিনিশ লৈছে। তোমাৰ পৰা কিমান লৈছে? 300 টকা দিছা। কোন ক্লাছত পৰা? দশমমান। এডমিশ্যন ফিজ কিমান লৈছে? 300 টকা। কোন ক্লাছত পৰা? দশমমান শ্ৰেণীত। কিমান টকা লৈছে? 300। মই ক'ব খোজো এইটোৱে যে কোকিলা পূবপাৰা হাই মাদ্ৰাছা স্কুলত প্ৰতিজন ষ্টুডেণ্ট ক্লাছ 9 আৰু 10ৰ পৰা ষ্টুডেণ্টৰ পৰা 300 টকাকৈ ডনেশ্যন হিচাপে আপোনাৰ পইচা লৈছে। আপোনাৰ কোনো মিটিং, কোনো প্ৰচিডিং, কোনো SMDC কমিটিক কোনেও নাজানে, গম নোপোৱাকৈ নিজাভাৱীয়াকৈ ছুপাৰিণ্টেণ্ডেণ্টে এই পইচাবিলাক আত্মসাত কৰিছে, লৈছে। গতিকে এইটো আমি চৰকাৰক জনাওঁ যে কোনো গভৰ্ণমেণ্ট স্কুলত আমি জনামতে কোনো এডমিশ্যন ফিজ নালাগে। আমি প্ৰতি বছৰে আপোনাৰ স্কুলৰ মানে যিটো ফাংচনৰ কাৰণে পইচা ডনেশ্যন খোজে সেইটোও আমি দিওঁ, পিকনিকৰ পইচাও দিওঁ। কিন্তু এতিয়া কৈ আছে এইটো এবাৰ কৈছে এডমিশ্যনৰ কাৰণে লৈ আছোঁ, এবাৰ কৈছে ইলেক্ট্ৰিচিটি বিল দিব লাগে সেইটো কাৰণে লৈ আছোঁ। গতিকে এইটো চৰকাৰৰ ওচৰত মোৰ দাবী আৰু অনুৰোধ যে এই স্কুলখনত আন্তঃগাঁথনি যিমান টকা আহিছে এই টকাবিলাকৰ কোনো হিচাপ নাই, এইটো তদন্ত হ'ব লাগে, তদন্ত কৰি এইটো ন্যায় ব্যৱস্থা ল'ব লাগে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত নামভৰ্তিৰ নামত শিক্ষাৰ অধিকাৰ আইনক অংগুষ্ঠ প্ৰদৰ্শন কৰি ছাত্ৰ ছাত্ৰীৰ পৰা ভৰ্তি মাচুল সংগ্ৰহ কৰি মুকলি বেহা চলাই থকাৰ সমান্তৰালকৈ বঙাইগাঁও জিলাৰ কোকিলা পূবপাৰা হাই মাদ্ৰাছত চলিছে ভৰ্তি মাচুল সংগ্ৰহ কৰাৰ নতুন কৌশল। বিদ্যালয়ৰ বিদ্যুতৰ বিল অনাদায় হৈ থকাৰ অজুহাতত নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ পৰা 300 টকাকৈ ডনেশ্যন সংগ্ৰহ কৰে অধীক্ষক নাছিৰুদ্দিন আহমেদে। ডনেশ্যন নিদিলে নামভৰ্তি নকৰে ছাত্ৰ ছাত্ৰীক। এতিয়া ল'ব লগা হ'ল মানে বাৰ্ডেনটো বেছি হ'ল। বাছনি পৰীক্ষা কোন কোন ক্লাছত লোৱা হৈছিল? বাছনি পৰীক্ষা ক্লাছ 6 আৰু ক্লাছ 9ৰ লোৱা হৈছে। আপোনাৰ কোনো অৰ্ডাৰ আছে নেকি? হা, বাছনি পৰীক্ষা লোৱাৰ কাৰণে কোনো অৰ্ডাৰ আছে নেকি আপোনালোকৰ? বাছনি জাষ্ট আমি তেনেকুৱা অৰ্ডাৰ নাই। বাছনি পৰীক্ষা লোৱাটো আইনমতে দণ্ডনীয়, কি ক'ব? এইটো আমি এটা জাষ্ট ল'ৰা ছোৱালীৰ এটা মেৰিট হেৰি কৰিছোঁ। কিমানজন ছাত্ৰ ছাত্ৰীৰ পৰা টকা লোৱা হৈছে? এইটো বেছি সংখ্যক নহয়, প্ৰায় 50জনমান ছাত্ৰ ছাত্ৰীৰ পৰা, ছাত্ৰ ছাত্ৰী গাৰ্জেনৰ পৰা লোৱা হৈছে। ছাত্ৰ ছাত্ৰীয়েতো ইনকাম নকৰে, গাৰ্জেনৰ পৰাই ল'ব লাগিব। গাৰ্জেনৰ পৰাই আনি দিছে, আমাৰ ৰিচিপ আছে। আমি ছাত্ৰ ছাত্ৰীৰ পৰা আপোনালোকে মানে 300 টকাকৈ লৈছে? প্ৰায় 50-55 জনমান হ'ব। কালেকশ্যন হৈছে এইটো এটা হিচাপ কৰিব লাগিব। তাৰমানে ছাত্ৰ ছাত্ৰীৰ গাৰ্জেনৰ পৰা কিবা এটা ডনেশ্যন লৈ আমি যদি এই বিদ্যুতৰ বিলটো পৰিশোধ কৰিব পাৰি তেতিয়াহ'লে ভাল হ'ব। সেই সন্দৰ্ভত আৰু সেই উদ্দেশ্য আগত ৰাখি এইবাৰ যিহেতু ইতিমধ্যে লোক আদালতৰ পৰা এটা জাননী আহিল ছাত্ৰ ছাত্ৰীৰ গাৰ্জেনৰ পৰা, আমি কেৱল ক্লাছ 9-10ৰ গাৰ্জেনৰ পৰা 300 টকাকৈ আমি ডনেশ্যন লোৱাৰ এটা সিদ্ধান্ত ল'লোঁ। নাম আপোনাৰ? নাছিৰুদ্দিন আহমেদ। কি পোষ্টত আছে আপুনি? মই ছুপাৰিণ্টেণ্ট, IC ছুপাৰিণ্টেণ্ট। স্কুলৰ নাম কোকিলা পূবপাৰা হাই মাদ্ৰাছা। বিদ্যালয় পৰিচালনা সমিতিক অন্ধকাৰ ৰাখি অধীক্ষকগৰাকীয়ে নিজেই মই মতালিয়ে সংঘটিত কৰিছে এই কাণ্ড। আমি অৱশ্যে কমিটিৰ মানুহ, কিন্তু পইচাখিনি লৈছে নে নলৈছে আমি নাজানো। পিছত আমাক মাতছে, মাতি পিছত কৈছে যে পইচা লৈছে, এনেকুৱা এনেকুৱা কি কৰা যায়। আমি কৈছোঁ নাই, এইটোতো আপোনাৰ 1 নম্বৰ অপৰাধ হৈছে, যিহেতু মাছ বাছাৰ পৰা টকা লৈছে, এটা আপোনাৰ 1 নম্বৰ অপৰাধ। কমিটিৰ মেম্বাৰ কোনো মিটিং মাতা নাই? এইটো স্কুলৰ সদস্য, কমিটিৰ সদস্য, কমিটিৰ সদস্য। এডমিশ্যনৰ নামত বা ডনেশ্যনৰ নামত যে টকা লৈছে গম পাই নাই? আলোচনা আমাৰ লগত কৰা নাই, কমিটিৰ লগত কোনো কমিটিৰ লগত একো আলোচনা কৰা নাই।
প্রিন্সিপাল স্যার দেখুন কইছে আমার লগত কোনো আলোচনা নাই, এটা আন্তঃগাঁথনির পয়সা এইটো দিয়ে লাইন বিল বা কিবা কারণের যদি বস্তু বনাব লাগে আন্তঃগাঁথনির পয়সা আছে আমার। অভিভাবক আর সচেতন রাইজে ঘটনার তদন্ত করে বিহিত ব্যবস্থা করবলৈ শিক্ষামন্ত্রীক অনুরোধ জানাইছে। পিছত 300 টাকা করে লৈছে, মই জনামতে পিছত মই জনার পিছতে মই স্কুলত সোমাইছো, সোমার পিছত এটু কেনেকে ডোনেশন লৈছে, সৰু সৰু লৰা ছোৱালী তো ইনকাম নাই, তো ইনকাম নহওয়ার লৰা ছোৱালীর পৰা আপুনি যে 300 টাকা যে ডোনেশন লৈছে এটু মানে আপনার কোনো গাইডলাইন আছে নাকি? বলে নাই। কেনেকৈ লৈছে? ব্রেঞ্চ বনাব লাগে, কারেন্ট বিল দিব লাগে, মই কারেন্ট বিল দেওয়ার কারণে লড়া ছাত্র ছাত্রীবিলাকে দিব নাকি? গতিকে এটো মানে বাতিল করক, আপনি এটো করব নালাগে, আপনি লাগিলে পয়সাটো ভ্যাক করে দিও। কুকিলা পোপরা হাই মাদ্রাসার সুপারিনটেন্ডেন্ট যেটো অনিয়ম করেছে লড়া ছাত্রীর কারণে, লড়া ছাত্রীর পরা মানে যেটো ডোনেশন লৈছে, ডোনেশন লওয়াটো মই অপরাধ বলে মই ভাবো, আর এই বিষয় লৈ মই প্রশাসনক মই কঠোর শাস্তি দিহাবলে মই অনুরোধ জানাইছো। এটু ফিস লওয়ার নতুন একটা কৌশল বলে ভাবি নাকি আপনি? এটু নতুন একটা কৌশল করেছে, এটু মানে নিজা মনমৈতালি ভাবে অধ্যক্ষ সাহেবে এটু করেছে। এটু যদি 300 টাকা স্কুলত মানে ডোনেশন নিদিয়ে এডমিশন নলয়, আর এই বিষয় লই মই অধ্যক্ষ সাহেবক মই কঠোর ভাষারে কইছো যে এটু আপনি লব না লাগে, যদি লয় তাহলে আমি আইনত ব্যবস্থা লব। কলগাছের জাবেদ আলী, রিপোর্ট, অসম টুডে।